নমস্কাৰ সুপাৰফাষ্ট প্ৰাইম টাইমলৈ স্বাগতম ষ্টুডিঅ'ত মই পাপৰি 1951 চনক ভিত্তি কৰি অসমকে সামৰি দেশজুৰি NRC হ'ব বুলি ঘোষণা কৰাৰ পাছতে ৰাজ্যত সৃষ্টি হৈছে মিশ্ৰিত প্ৰতিক্ৰিয়া সদৌ অসম ছাত্ৰ সন্থাই বিষয়টো লৈ বিৰূপ প্ৰতিক্ৰিয়া ব্যক্ত কৰাৰ সময়তে নতুন NRCক আদৰণি জনাইছে অসম পাব্লিক ৱৰ্কছে তাৰ বিপৰীতে আমছে অমিত শ্বাহৰ বক্তব্যক কাৰ্যত নস্বাত কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে সমগ্ৰ দেশতে NRC উন্নীতকৰণ কৰা হ'ব বুলি ঘোষণা কৰাৰ পিছত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আছৰ উপদেষ্টা সমুজ্জ্বল ভট্টাচাৰ্য আৰু সভাপতি দীপাংক নাথ সমগ্ৰ দেশত NRC উন্নীতকৰণত আপত্তি নাই বুলি ব্যক্ত কৰি সমুজ্জ্বল ভট্টাচাৰ্যই কয় যে অসম চুক্তি উলংঘাৰে NRC সম্ভৱ নহয় ফলাফল যেটো পালো ফলাফলত আমি সুখী নহয় অসমৰ ৰাইজ সুখী নহয় গতি নিৰাময়ৰ কাৰণে উচ্চতম ন্যায়ালয়ৰ ওচৰত আবেদন কৰিছো 26 নৱেম্বৰ তাৰিখে শুনানি আছে আমি আশা কৰিছো যে 26 নৱেম্বৰত উচ্চতম ন্যায়ালয়ে আমাক ন্যায় প্ৰদান কৰিব আৰু ভাৰতবৰ্ষত NRC হ'ব পাৰে কাৰণ আইনতে আছে আইনমতে ভাৰতত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰস্তুত হ'ব লাগে কেৱল ভাৰতৰ নিয়মটো হ'ল আইনমতে ঘৰে ঘৰে গৈ গণনা কৰিব তথ্য সংগ্ৰহ কৰিব তাৰপিছত NRC প্ৰস্তুত কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে সমগ্ৰ দেশতে NRC ভিত্তিবৰ্ষ 1951 চন হ'ব বুলি ঘোষণা কৰাৰ পিছতে ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া NRCক লৈ দৰং জিলা আছু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ লগতে মঙলদৈবাসীৰ প্ৰতিক্ৰিয়া 1951 ভিত্তিবৰ্ষ অসমত কেতিয়াও মানি লোৱা নহ'ব বুলি মন্তব্য কৰে দল সংগঠনে পশ্চিমবংগত NRC প্ৰস্তুতত বাধা দিম বুলি কংগ্ৰেছৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে হুংকাৰ দিয়াৰ পিছত তীব্ৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে কেন্দ্ৰীয় মন্ত্ৰী দেৱশ্ৰী চৌধুৰীয়ে ममता बनर्जी की इच्छा से सब कुछ होने वाला नहीं है देश के लिए जो नीति बनेगा कानून बनेगा उस पर सबको चलना है बहुत सारी राज्यों में इंक्लूडिंग पश्चिम बंगाल जिसमें घुसपैठी आके भर गए हैं जो इस देश के खाना छीन रहे जो नौकरियाँ छीन रहे जो हमारी देश का हिंदू मुसलमान क्रिश्चियन सभी को छीन रहे हैं নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা জনতা দল ইউনাইটেডৰ সংসদত জাতিসংঘী বিধেয়কৰ বিৰোধিতা কৰিব দলটোৱে দিল্লীৰ এই মন্তব্য দলটোৰ জ্যেষ্ঠ নেতা কেচি ত্যাগে ৰাজ্যসভাত 6জন সদস্য আছে জনতা দল ইউনাইটেডৰ গৃহমন্ত্ৰী অমিত শ্বাহক উত্তৰ পূবলৈ গৈ দল সংগঠনেৰে বিলখন সন্দৰ্ভত আলোচনাত মিলিত হ'বলৈ আহ্বান ত্যাগে अब समय आ गया है कि लोकसभा में बिल रखने से पहले नॉर्थ ईस्ट के जितने भी स्टूडेंट्स और पॉलिटिकल पार्टीज हैं उन सबसे बातचीत करना चाहिए और तमाम स्टेक होल्डर्स को एंगेज करके नए तरीके से बिल बनाया जाना चाहिए ताकि नॉर्थ ईस्ट के लोग अपनी आइडेंटिटी को भी प्रिजर्व करने में कामयाब हो सकें কেন্দ্ৰ চৰকাৰে BPCLৰ অংশ অসমৰ নুমলীগড় ৰিফাইনাৰী লিমিটেড NRLক বিক্ৰী নকৰে দেশৰ ৰাজহুৱা খণ্ডৰ দ্বিতীয় বৃহৎ কোম্পানী BPCLৰ পৃথক কৰা হ'ব NRLক নুমলীগড় ৰিফাইনাৰী লিমিটেডৰ 61.65% অংশীদাৰিত্ব বিক্ৰী নকৰে কেন্দ্ৰ BPCLৰ সম্পূৰ্ণ মেনেজমেণ্ট কণ্ট্ৰল ট্ৰান্সফাৰ হ'ব বুধবাৰে সংবাদমেলত এই কথা জনায় কেন্দ্ৰীয় মন্ত্ৰী সীতাৰমণে That is Bharat Petroleum Corporation Limited's equity shareholding of that 61% that it holds in Numaligarh Refinery Limited will be excluded from this disinvestment. However, of course, it will be moved out of the BPCL before it is disinvested, and that shall be taken over by another of the public sector companies or whoever it is going to be within the government. It shall be retained by the government. নুমলীগড়ৰ NRL ব্যক্তিগতকৰণৰ বাতিল কৰাৰ সিদ্ধান্তত উৎফুল্লিত হৈছে দল সংগঠন তথা শোধনাগাৰ বিষয়া ববিয়া আৰু কৰ্মচাৰী নুমলীগড় কেন্দ্ৰীয় কেবিনেটৰ শোধনাগাৰ ব্যক্তিগতকৰণ প্ৰক্ৰিয়া বাতিল কৰা ঘোষণাৰ পিছতে উৎফুল্লিত নুমলীগড় তথা গোলাঘাট জিলাৰ বিভিন্ন দল সংগঠন আনন্দিত NRLৰ বিষয়া কৰ্মচাৰী বুধবাৰে কেন্দ্ৰীয় কেবিনেটে ভাৰত পেট্ৰলিয়াম কৰ্পোৰেশ্যন লিমিটেড BPCLৰ সহ 5 চৰকাৰী কোম্পানীৰ অংশীদাৰিত্ব বিক্ৰীৰ সিদ্ধান্তত অনুমোদন জনায় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কেবিনেট বৈঠকৰ অন্তত সংবাদমেলত মন্তব্য কৰে যে কেবিনেটে BPCL শ্বিপিং কৰ্পোৰেশ্যন অফ ইণ্ডিয়া কনকৰ সহ 5 কোম্পানীত চৰকাৰৰ অংশীদাৰিত্ব বিক্ৰীত অনুমোদন জনাইছে A carve-out has been made of Numaligarh Refinery Limited, which is in Assam, that shall not be disinvested. However, of course, it will be moved out of the BPCL before it is disinvested, and that shall be taken over by another of the public sector companies or whoever it is going to be within the government. It shall be retained by the government. বিত্তমন্ত্ৰী সীতাৰমণে কয় যে কেবিনেটে 7 CPFCত নিয়োজনত অনুমতি দিছে
আৰু কেবিনেটে SCI 63.75% অংশীদাৰিত্ব আৰু কনকৰৰ 30.8% অংশীদাৰিত্ব হ্ৰাস কৰাৰ অনুমতি দিছে। ক্ৰেতাই SCI মেনেজমেণ্ট কণ্ট্ৰলো লাভ কৰিব। নৰ্থ ইষ্টাৰ্ণ ইলেক্ট্ৰিক পাৱাৰ কৰ্পোৰেশ্যন লিমিটেড নেপকৰ 100% অংশীদাৰিত্ব NTPCক দিয়া হ'ব। আনহাতে THDCIL মেনেজমেণ্ট কণ্ট্ৰলো লাভ কৰিব নেশ্যনেল থাৰ্মেল পাৱাৰ কৰ্পোৰেশ্যন লিমিটেডে। আজি অসম গণ পৰিষদে জন্ম দিলে নতুন ছাত্ৰ সংগঠনৰ কলাক্ষেত্ৰত আয়োজিত এক অনুষ্ঠানত জন্ম লাভ কৰিলে অসম ছাত্ৰ পৰিষদে ছাত্ৰ ৰাজনীতিৰে অগপক শক্তিশালী কৰাৰ চেষ্টা চলাইছে দলীয় নেতৃত্বত। অসম গণ পৰিষদৰ এই অনুষ্ঠানত অসম গণ পৰিষদৰ সভাপতি অতুল বৰা, কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ লগতে অগপৰ নেতাকৰ্মী অংশগ্ৰহণ কৰে। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা কলাক্ষেত্ৰত উপস্থিত হয় অগপ কৰ্মীসকল। শৈক্ষিক ক্ষেত্ৰখনৰ বাহিৰেও বিভিন্ন ক্ষেত্ৰত ছাত্ৰ সমাজে যথেষ্টখিনি বৰঙণি আগবঢ়াই আহিছে, সন্দেহ নাই। কিন্তু আমাৰ নিজাকৈ এটা সংগঠনৰ আমি বাৰুকৈ অনুভৱ কৰিছিলোঁ। কিন্তু আজিৰ পৰিস্থিতিত মই ভাবোঁ এক নৱজাগৰণৰ প্ৰয়োজন আছে। আৰু তেওঁলোকৰ এই ৰাজনৈতিক সচেতনতা আমি অসম গণ পৰিষদ দলে এক আঞ্চলিক ভাৱধাৰাৰে অসমৰ স্বাৰ্থত এক সুসংগঠিত ৰূপত আগবঢ়াই নিবলৈ আমি এক প্ৰচেষ্টা হাতত লৈছোঁ। ছুপাৰ 30 খ্যাত আনন্দ কুমাৰলৈ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সমন। 26 নৱেম্বৰত ন্যায়ালয়ত সুশৰীৰে হাজিৰ হ'ব লাগিব আনন্দ কুমাৰ, অন্যথা ৰুজু হ'ব জামিনবিহীন গ্ৰেপ্তাৰী পৰৱানা। উত্তৰ পূবৰ ছাত্ৰ ছাত্ৰীক IIT কোচিং নামত প্ৰবঞ্চনা কৰাৰ অভিযোগ উত্থাপন কৰি উচ্চ ন্যায়ালয়ত গোচৰ তৰিছিল IIT গুৱাহাটীৰ ছাত্ৰ। পাটনাৰ ছুপাৰ 30 খ্যাত স্বয়ম্ভু গণিতজ্ঞ আনন্দ কুমাৰৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ত ৰুজু হৈছে প্ৰবঞ্চনাৰ গোচৰ। উত্তৰ পূবৰ IIT প্ৰত্যাশী ছাত্ৰ ছাত্ৰীক ছুপাৰ 30 নামত পাটনাস্থিত ৰামানুজন স্কুল অৱ মেথমেটিক্সৰ নামৰ আন এখন প্ৰতিষ্ঠানত প্ৰবঞ্চনাৰে নামভৰ্তি কৰোৱাৰ বিনিময়ত একোজন শিক্ষাৰ্থীৰ পৰা লৈছিল 33,000 টকা। আনন্দে ছাত্ৰ ছাত্ৰীসকলক পাঠদান কৰাৰ প্ৰতিশ্ৰুতি দিছিল যদিও কোনো দিনে প্ৰতিষ্ঠানত উপস্থিত হোৱা নাছিল। আৰু এই গুৰুতৰ অভিযোগ উত্থাপন কৰি অধিবক্তা অমিত গোয়েলৰ যোগেদি আদালতত ৰাজহুৱা স্বাৰ্থজনিত আবেদন দাখিল কৰিছে IIT গুৱাহাটীৰ ছাত্ৰই। এই আইনখনৰ শুনানি গ্ৰহণ কৰি মুখ্য ন্যায়াধীশ অজয় লাম্বা আৰু ন্যায়াধীশ অচিন্ত মল্লভূজৰ বৰুৱাই আনন্দ কুমাৰৰ অহা নৱেম্বৰ 26 তাৰিখে আদালতত উপস্থিত হ'বলৈ নিৰ্দেশ দিছে। আৰু উল্লেখযোগ্য যে বিহাৰৰ পূৰ্বৰ আৰক্ষী সঞ্চালক প্ৰধান অভয়ানন্দৰে মিলি কুমাৰে খুলিছিল ছুপাৰ 30। কিন্তু কুমাৰৰ কাম কাজত অসন্তুষ্ট হৈ 2008 চনতে আঁতৰি আহিছিল অভয়ানন্দ। ৰঙিয়াৰ এপল মিলৰ কৰ্মচাৰী প্ৰতিবাদ। 3 বছৰে দৰমহা পোৱা নাই প্ৰায় এপল মিলৰ 600 গৰাকীকৈ কৰ্মচাৰী। মিলটো পুনৰ কাৰ্যক্ষম কৰাৰ দাবী প্ৰতিবাদ কৰ্মচাৰীসকলৰ। এপল মিলৰ কৰ্মচাৰীৰ প্ৰতিবাদত সহযোগ সদৌ অসম ছাত্ৰ সন্থাৰ। 3 বছৰ ধৰি বন্ধ হৈ আছে এপল মিলৰ উৎপাদন। চৰকাৰৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ উজাৰে প্ৰতিবাদকাৰীসকলৰ দাবী চৰকাৰে শীঘ্ৰে কাৰ্যক্ষম কৰক মিলটো। এপলক পুনৰ্জীৱিত কৰাৰ কাৰণে কোনো ধৰণৰ ব্যৱস্থা কৰা নাই। সেয়ে আমি আজি অনশনৰ যোগেদি জনাইছোঁ যাতে খুব কম দিনৰ ভিতৰত এপল পুনৰ্জীৱিত কৰক, নহ'লে আমি তিলি চলি আমাৰ আটাই ৰাজপথত ওলাই আহিবলৈ বাধ্য হ'ম আৰু আমি আত্মচাৰ দিয়াৰ কাৰণে প্ৰস্তুত। বাক্সাৰ গোৱাবাৰীত সদৌ অসম বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ তীব্ৰ প্ৰতিবাদ। কিছুদিন পূৰ্বে প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী নীলমণি সেন ডেকাই বঙালীসকলক লৈ কৰা বিৰূপ মন্তব্যক লৈ জাঙুৰ খাই উঠিছে সদৌ অসম বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যন। আজি তামুলপুৰ মহকুমাৰ গোৱাবাৰীত প্ৰায় শতাধিক AABYSFৰ কৰ্মীসকলে প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী নীলমণি সেন ডেকাৰ প্ৰতিমূৰ্তি দাহ কৰি উজ্জ্বল প্ৰতিবাদ সাব্যস্ত কৰে। নীলমণি সেন ডেকা আৰু পৰেশ বৰুৱাই বঙালীসকলক লৈ কৰা বিৰূপ মন্তব্যৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে প্ৰতিবাদকাৰীসকলে। বাঙালীসকলক লৈ তেখেতে নীলমণি সেন ডেকাক যি সমৰ্থন জনাইছে তাৰ বাবে আমি তীব্ৰভাৱে নিন্দা আৰু গৰিহণা জনাইছোঁ। অনাগত দিনত যদি এনেকুৱা ধৰণৰ তুলুঙা বাঙালীসকলক লৈ যি বিদ্ৰোহ মন্তব্য কৰি থাকে তেতিয়াহ'লে বাঙালী জাতি কিন্তু বহি নাথাকে, ই স্পষ্ট কথা। আৰক্ষী প্ৰশাসনৰ অকমানতাৰ চূড়ান্ত নিদৰ্শন। বুধবাৰে দেখা গ'ল ওৰাঙত 24 ঘণ্টাৰ ভিতৰত এখন দুৰ্ঘটনাগ্ৰস্ত ট্ৰাক আঁতৰাবলৈ সক্ষম নহ'ল বিয়াগুম আৰক্ষী বিভাগ অথবা জিলা প্ৰশাসন। বুধবাৰে পুৱতি নিশাতে জমদূতৰ দৰে পথৰ কাষত ৰখাই থোৱা এখন ট্ৰাকত খুন্দিওৱাৰ ফলত থিতাতে নিহত হয় 8জন যুৱক। বাইহাটৰ ফালৰ পৰা তেজপুৰলৈ গৈ থকা তীব্ৰবেগী বাহন এখনে খুন্দিয়াই পথৰ দাঁতিত ৰখাই থোৱা এখন ট্ৰাকত পুৱতি নিশাৰ এই দুৰ্ঘটনাটোত থিতাতে মৃত্যু হয় 8জনকৈ তেজাল যুৱক। এই ঘটনাৰ পাছত অঞ্চলটোত চাঞ্চল্য অব্যাহত থকাৰ সময়তে সন্ধিয়াৰ ভাগত একেখন ট্ৰাকতে সংঘটিত হ'ল আন এক দুৰ্ঘটনা। পুৱাৰ দুৰ্ঘটনাটোৰ পাছতো একে ঠাইতে ৰখাই থোৱা ট্ৰাকখনত এখন স্কুটিয়ে খুন্দিয়ায়। দুৰ্ঘটনাটোত থিতাতে নিহত হয় অৰুণ নাৰ্জাৰী নামৰ আন এজন লোক। দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত নাৰ্জাৰী পত্নী তথা সন্তানক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে।
আৰু এই দুৰ্ঘটনাৰ পাছতে অঞ্চলটোৰ ৰাইজে একেমুখে ধিক্কাৰ দিয়া আৰক্ষী প্ৰশাসনৰ নিষ্ক্ৰিয়তা কি কাৰণত বুধবাৰে পুৱতি নিশাই দুৰ্ঘটনাগ্ৰস্ত হোৱা ট্ৰাকখন সন্ধিয়ালৈকে একেটা স্থানতে ৰখাই থোৱা হ'ল কিয় ট্ৰাকখনৰ পৰা কিছু আঁতৰত স্পষ্টকৈ কোনো সাংকেতিক চিহ্ন বা ফলকাৰী দিয়া নহ'ল তাকে লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে স্থানীয় ৰাইজে পুলিচ দিছে ইপিনৰ গাড়ী আছে মানে ইপিনৰ নোৱাৰে ইয়াৰে আমাৰ খুৰাই চাই আছে তেওঁলোকৰ গধূলি হৈছে লাইট নাই ইখন গাড়ীৰ লাইট জ্বলাই দিয়া নাই ইপিনে একোৱেই নাই পুলিচ এজন আছে তেওঁলোকে আনলোড কৰিব পাৰিব নেকি নাই সেইকাৰণে একোৱেই নাই সেইকাৰণে আৰু পোষ্টাৰখন দিছে একদম গাড়ীখনৰ কাষত যদি পোষ্টাৰখন দূৰত দিলে হয় কি বুলি কয় তাৰে ড্ৰাইভাৰটো নমৰিলে হয় শোণিতপুৰৰ চাৰিদুৱাৰত পথ দুৰ্ঘটনাটোত নিহত হয় এজন যুৱক নিহত যুৱকজন চাৰিদুৱাৰৰ বিজয় মালাকাৰ চাৰিদুৱাৰ চেণ্টাৰৰ সমীপত সংঘটিত হয় পথ দুৰ্ঘটনাটো এখন দ্ৰুতবেগী বাহনে পিছফালৰ পৰা খুন্দা মাৰি যুৱকজনক গুৰুতৰভাৱে আহত যুৱকজনক বালিপৰা স্বাস্থ্য কেন্দ্ৰলৈ নিয়া হয় যদিও মৃত্যু সাৱটিত যুৱকজন জাগিৰোডৰ সৰু বৰিত অঘটন পুখুৰীত পৰি সন্ধানী ৰঞ্জু দাস নামৰ এজন যুৱক পুখুৰীৰ পৰা পানী তুলিবলৈ যাওঁতে ডুব যায় বুধবাৰে যুৱকজনৰ সন্ধানত নামিছিল SDRF বাহিনীৰ দল কিন্তু নিশা এন্ধাৰ হোৱাৰ বাবে অভিযান স্থগিত ৰাখিছিল SDRF বাহিনী বৃহস্পতিবাৰে পুৱাৰে পৰা যুৱকজনৰ সন্ধানত পুনৰ অভিযান অব্যাহত ৰাখিছে উদ্ধাৰকাৰী দলটোৱে অৱশ্যে এই মুহূৰ্তলৈকে উদ্ধাৰকাৰী দলটোৱে যুৱকজনৰ কোনো সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই মহানগৰীৰ অনিল নগৰত নিশা চুৰিকাণ্ড প্ৰদীপ বৰ্মন নামৰ এজন লোকৰ ঘৰত চোৰৰ লুটপাট চোৰে লুটি নিলে 3টা মোবাইলৰ লগতে 15,000কৈ টকা চোৰে নিশা ৰন্ধা ভাত আঞ্জাৰ লগতে বনাই খালে অমলেটো পিঁয়াজৰ মূল্যবৃদ্ধি উপলব্ধি কৰি চোৰে নিব বিচাৰিছিল পিঁয়াজৰ টোপোলাও কিন্তু দেৱাল পাৰ হ'বলৈ লগতে সৰি পৰিল পিঁয়াজৰ টোপোলা কঠিয়াতলী চোৰে চলালে চাফাই অভিযান ঘৰত কোনো নথকাৰ সুযোগত কঠিয়াতলী লাচিত নগৰৰ চিনু বৰাৰ ঘৰত চোৰে চলাই লুটপাট নগদ 10,000 টকা সোণৰ অলংকাৰ ৱাল টিপি আৰু কাঁহৰ বাচন সহ বহুমূল্যৱান সামগ্ৰী লৈ উঠাও হয় চোৰ আৰক্ষীৰ জালত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা নেটৱৰ্কৰ টাৱাৰৰ বেটাৰী চুৰি চক্ৰত জড়িত 2 গভাত চোৰ বৃহস্পতিবাৰে পুৱতি নিশা মিছা আৰক্ষী টহলদাৰী গোটৰ জালত পৰে টাৱাৰৰ বেটাৰী চুৰি চক্ৰত জড়িত চোৰ দুটা ধৃত চোৰৰ দলটোৱে ব্যৱহাৰ কৰা টাটা জেৰন বাহনসহ 26টা টাৱাৰৰ বেটাৰী জব্দ কৰিছে আৰক্ষী দুই চোৰ পলাকবাৰী মোকচেদ আলী আৰু সোণাপুৰৰ হজৰত আলী দেৰগাঁৱৰ কোনো মোবাইল টাৱাৰৰ পৰা বেটাৰী কেইটা চুৰি কৰি বুলি আৰক্ষীক জেৰা কৰা স্বীকাৰ কৰিছে ধৃত দুই চোৰে পূৰ্বেও ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা মোবাইল নেটৱৰ্কৰ টাৱাৰত বেটাৰী চুৰি কৰি আহিছিল ধৃত চোৰৰ দলটোৱে মহানগৰীৰ হাওকুচিত ভয়ংকৰ অগ্নিকাণ্ড শ্বৰ্ট চাৰ্কিটৰ ফলত এটা কপাহৰ গুদামৰ জুইৰ সূত্ৰপাত দুখনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ প্ৰচেষ্টাত জুই নিয়ন্ত্ৰণ অবৈধভাৱে মজুত কৰি ৰাখিছিল কপাহ কম্বল ভয়ংকৰ বিপদৰ পৰা প্ৰথমতে ৰক্ষা পৰিল অঞ্চল ডিগবৈ সমষ্টি প্ৰথমবাৰৰ বাবে গ্ৰাম্য অঞ্চলত 100টা ঘৰৰ প্ৰাকৃতিক পাইপ লাইন গেছৰ যোগান ধৰা হৈছে ডিগবৈ বিধায়ক সুৰেন ফুকনৰ প্ৰচেষ্টাত ডিগবৈ সমষ্টি টিংৰাইৰ 1 নং অসমীয়া গাঁৱত প্ৰাকৃতিক পাইপ লাইন গেছৰ যোগান ধৰা হয় টিংৰাইৰ 100টা ঘৰৰ পৰিয়ালৰ উপভোক্তাক এই সুবিধা প্ৰদান কৰে অসম গেছ কোম্পানী এছ'চিয়েশ্যনে গেছ পাইপ লাইনৰ শুভাৰম্ভণি কৰে ডিগবৈ বিধায়ক সুৰেন ফুকনে পৰৱৰ্তী সময়ত অঞ্চলটোত আৰু অধিক পৰিয়াললৈ পাইপেৰে গেছ যোগান ধৰাৰ প্ৰতিশ্ৰুতি দিছে বিধায়কগৰাকীয়ে নুমলীগড়ত হাতী মানুহৰ সংঘাত ৰোধৰ চেষ্টা এদল যুৱকৰ খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰা হাতীৰ বাবে বনাঞ্চলৰ মাজত ৰোপণ কৰিলে কলগছ বনাঞ্চলসমূহ মানৱ জাতিয়ে গছ বন কাটি ধ্বংস কৰিছে যাৰ বাবে বনাঞ্চলত অভাৱ ঘটিছে হাতীৰ খাদ্য যাৰ বাবে জনাঞ্চলত প্ৰৱেশ কৰি উপদ্ৰৱ চলাইছে বন্যহস্তীজাকে হাতী মানুহৰ সংঘাত ৰোধৰ বাবে বিজুলী বনাঞ্চলত প্ৰায় 200 জোপাৰো অধিক কলগছ ৰোপণ কৰে অঞ্চলটোৰ কেইজনমান সচেতন যুৱকে তেওঁলোকৰ আশা এই প্ৰচেষ্টাই হাতী মানুহৰ সংঘাত হ্ৰাস কৰাৰ ক্ষেত্ৰত সহায় কৰিব শিৱসাগৰত ভূ মাফিয়াৰ সন্ত্ৰাস দিখৌ দৰিকা দিচাংৰ বুকু উদং কৰি ভূ মাফিয়াই চলাইছে লুণ্ঠন যাৰ বাবে নৈপৰীয়া ৰাইজৰ জীৱন সম্পত্তিলৈ নামি আহিছে ভাবুকি দৈনিক শ ট্ৰাকেৰে লৈ যোৱা হৈছে পাই শিৱসাগৰৰ কোঁৱৰপুৰ টোপ শালমৰা লাহিঙীয়া অকলাত গঢ়ি উঠিছে 17 টকাৰ অবৈধ বালি মহল আনহাতে সকলো দিশটো চকুমুদা কুলিৰ ৰূপত শিৱসাগৰ জিলা বন সাংমণ্ডলিক প্ৰাধিকাৰী কাৰ্যালয়ৰ বিষয়া কৰ্মচাৰী স্থানীয় ৰাইজৰ অভিযোগ সাহসীয় দলৰ নেতা পালিনেতাৰ পৃষ্ঠপোষকতাতে চলিছে অবাধ লুণ্ঠন গোলাঘাটত নিশা বন্যহস্তীৰ তাণ্ডৱ প্ৰায় 80টা হাতীৰ এটা জাকে গোলাঘাটৰ মূৰফুলনি ফলঙনি গৰঙা পথাৰ তেলিয়া গাঁও পুৰা জংঘল প্ৰজাবস্তি আদি অঞ্চলত পথাৰৰ ধান খাই তহিলং কৰে উল্লেখযোগ্য যে খাদ্যৰ সন্ধানত নাম্বৰ অভয়াৰণ্যৰ পৰা ওলাই আহিছে বন্যহস্তীৰ জাকটো বৃহৎ হাতীৰ জাকটোৱে 39 নং ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি খেতি পথাৰত প্ৰৱেশ কৰে ইফালে বন্যহস্তীৰ জাকটো পথাৰৰ পৰা খেদিবলৈ নিশাই ওলাই আহে অঞ্চলটোৰ ৰাইজ উল্লেখযোগ্য যে বিগত কেইবাদিন ধৰি অঞ্চলটোত অৱস্থান কৰিছে বন্যহস্তীৰ জাকে নিশা হলেই পথাৰৰ ধান খাই তহিলং কৰে বন্যহস্তীৰ জাকটোৱে গোলাঘাটৰ অভয়জানতো বনৰীয়া হাতী আৰু মানুহৰ সংখ্যা জনবসতিপূৰ্ণ অঞ্চলটোত বনৰীয়া হাতীৰ বিচৰণ অভয়জান মূৰফুলনি চোৰামুখ আদিতে বৃহৎ বন্যহস্তীৰ দল খাদ্য সন্ধানত অহা হাতীৰ জাকটোৱে ধাননি পথাৰত ধান খাই গছকি নষ্ট কৰিছে বৃহৎ হাতীৰ জাকটোৱে 39 নং ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি জনাঞ্চলত প্ৰৱেশ কৰে নগৰ সামগ্ৰীৰ বন্যহস্তীৰ উপদ্ৰৱ নিশা হলে কাৰ্বি পাহাৰৰ পৰা সামগ্ৰী সীমান্তৱৰ্তী পথাৰসমূহলৈ নামি আহে জাকে জাকে হাতী
চামগুৰিত বালিজুৰি পথাৰত ধান খাই তহিলং কৰে কাৰ্বি পাহাৰৰ পৰা নামি অহা বন্য হৈছে যাকে যাৰ বাবে মূৰে কপালে হাত দিবলগীয়া হৈছে কৃষকসকলে নিশাহলৈ জুই জ্বলাই হাতী খেদাত ব্যস্ত হৈ পৰে অঞ্চলবাসী হেগাজুলিৰ সমষ্টিৰ ৰাক্ষসমাৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত ভুটিয়া আলি গাঁৱত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহৰ নামত সংঘটিত হৈছে অনিয়ম হিতাধিকাৰীয়ে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ লাভ কৰি নিৰ্মাণ কৰাৰ পাছতো পোৱা নাই আবণ্টিত ধন হিতাধিকাৰী জিতেন চন্দ্ৰ ৰায় নামৰ লোকজনে ৰাক্ষসমাৰী গাঁও পঞ্চায়তৰ পৰা লাভ কৰিছিল এটা প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ নিজৰ নামত আবণ্টিত চৰকাৰী ঘৰটো নিৰ্মাণ কৰাৰ বাবে তেওঁৰ বেংকৰ একাউণ্টত সোমাইছিল ৩২,৫০০ টকা ঘৰটোৰ ৩৩% কাম নিজে নিৰ্মাণ কৰিছিল হিতাধিকাৰী জিতেন চন্দ্ৰ ৰায় নামৰ লোকজনে ৩০% কাম কৰাৰ পাছত হিতাধিকাৰী জিতেন চন্দ্ৰ ৰায়ে তেওঁৰ নামত জমা থকা প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰৰ ৩২,৫০০ টকা বেংকৰ পৰা উলিয়াবলৈ ৰাক্ষসমাৰী পঞ্চায়তৰ সচিবক অনুৰোধ জনায় কিন্তু ৰাক্ষসমাৰী পঞ্চায়তৰ সচিবে ১০,০০০ টকা পঞ্চায়তৰ সচিবক প্ৰদান কৰাৰ পাছতো আজিলৈকে তেওঁৰ টকাখিনি মুকলি কৰি নিদিয়াৰ অভিযোগ কেৱল ইমানেই নহয় ঘৰৰ নামত হিতাধিকাৰীগৰাকীয়ে জমা থকা ধন মুকলি কৰিবলৈ ক'লে হিতাধিকাৰীক জেলত দিয়াৰ ভাবুকি প্ৰদান কৰাৰ অভিযোগ পঞ্চায়ত সচিবৰ বিৰুদ্ধে ৰাক্ষসমাৰী পঞ্চায়তৰ সচিবে হিতাধিকাৰী জিতেন চন্দ্ৰ ৰায়ৰ নামত বেংকৰ জমা থকা ধন উলিয়াই নিদিয়াৰ বাবে আজি অসম্পূৰ্ণ হৈ ৰৈছে তেওঁৰ ঘৰটো বঙাইগাঁও জিলাৰ পাল্লাৰস্থিত মাত্ৰাখোলা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ভৱন নিৰ্মাণত ব্যাপক দুৰ্নীতি প্ৰধান শিক্ষক আৰু কনিষ্ঠ অভিযন্তা বিজয় দাসৰ বিৰুদ্ধে বিদ্যালয় গৃহ নিৰ্মাণৰ নামত ব্যাপক দুৰ্নীতি সংঘটিত হোৱাৰ অভিযোগ উত্থাপিত কৰিছে ৰাজ্যে বিদ্যালয় গৃহ নিৰ্মাণৰ বাবে আবণ্টিত হৈছিল ২১ লাখ টকা বৰ্তমান অৱসৰ গ্ৰহণ কৰা প্ৰধান শিক্ষক হাসমত আলীয়ে কনিষ্ঠ অভিযন্তা বিজয় দাসেৰে মিলি নিম্নমানৰ সামগ্ৰীৰে ভৱন নিৰ্মাণ কাম আৰম্ভ কৰে কিন্তু নিৰ্মাণ কাৰ্য সম্পূৰ্ণ নহওঁতে বিদ্যালয়ৰ ভৱন গৃহ গৈছে চহী খহি প্ৰধান শিক্ষক হাসমত আলীয়ে বিভাগীয় একাংশৰ বিষয়েৰে বুজাবুজি কৰি আবণ্টিত ধনৰ সিংহভাগ আত্মসাৎ কৰি হিচাপ নিদিয়াকৈ অৱসৰ গ্ৰহণ কৰে শিক্ষকগৰাকীৰ এনে কাণ্ডত এতিয়া ক্ষুব্ধ হৈ পৰিছে ৰাইজ এই ক্ষেত্ৰত বিদ্যালয়ৰ ভৱন নিৰ্মাণত হোৱা দুৰ্নীতি তদন্ত কৰি দোষীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে দক্ষতা বিকাশৰ ১৫ দিনীয়া কৰ্মশালাৰ সামৰণি সঞ্জীৱ বৰা সৌৰিণী জনকল্যাণ প্ৰতিষ্ঠানৰ উদ্যোগত অনুষ্ঠিত হোৱা দক্ষতা বিকাশৰ কৰ্মশালা বৃহস্পতিবাৰে অন্ত পৰে বিশ্বনাথ ঘাটত ১৫ দিনীয়াকৈ আয়োজন কৰা হৈছিল এই কৰ্মশালা পেলনীয়া প্লাষ্টিকৰ দ্বাৰা পকী পথ নিৰ্মাণ NGOটোৰ এই পদক্ষেপক লৈ সৰ্বত্ৰ চৰ্চা হৈছে অচিৰে চৰকাৰেও দিশটোৰ ওপৰত গুৰুত্ব প্ৰদান কৰাৰ কথা জনালে স্থানীয় প্ৰতিনিধিয়ে জিলাখনৰ ৭৫ কিলোমিটাৰ পথ এই গ্ৰীণ টেকনলজিৰে নিৰ্মাণ কৰাৰ লক্ষ্য লৈ মুঠ ৪৫ কিলোমিটাৰ পথ ইতিমধ্যে নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰা হৈছে বহিৰাজ্য চুৰাটৰ পৰা প্লাষ্টিক সংগ্ৰহ কৰি ৪৫ কিলোমিটাৰ পথত ৩৭,২৬০ কিলোগ্ৰাম প্লাষ্টিক ব্যৱহাৰ কৰি গড়কাপ্তানি বিভাগে নীতি আয়োগৰ প্ৰশংসা বুটলিবলৈ সক্ষম হৈছে লক্ষণীয় যে এই পথ নিৰ্মাণত ৬০ মাইক্ৰনৰ তলৰ তথা অতি নিম্নমানৰ প্লাষ্টিক ব্যৱহাৰ কৰা হয় যি সময়ত পেলনীয়া প্লাষ্টিকে পৰিৱেশ প্ৰদূষিত কৰি আহিছে তেনে সময়তে গোৱালপাৰাৰ পেলনীয়া প্লাষ্টিকেৰে পথ নিৰ্মাণ কৰি আদৰ্শৰ পথ দেখুৱাইছে গোৱালপাৰাৰ গড়কাপ্তানি বিভাগে পেলনীয়া প্লাষ্টিকেৰে পথ নিৰ্মাণ কৰি এক নতুন কাৰিকৰী পদ্ধতি সূচনা কৰিবলৈ সক্ষম হৈছে অসমৰ গড়কাপ্তানি বিভাগে গোৱালপাৰাৰ শিলৰ মহলবোৰ বন্ধ হৈ থকা ঠিকাদাৰে শিলৰ নাটনিত কাম কৰিব নোৱাৰাৰ সময়ত পেলনীয়া প্লাষ্টিক ব্যৱহাৰৰ দ্বাৰা পকী পথ নিৰ্মাণ কৰাত অধিক আগ্ৰহী হৈ পৰিছে গোৱালপাৰাৰ ঠিকাদাৰসকল দেৰমাহ ধৰি বন্ধ হৈ আছে কৰিমগঞ্জ জিলাৰ পাথাৰকান্দি সমষ্টিত থকা কলকাতাৰ মালিকানাধীন এখন চাহ বাগিচা যাৰ ফলত তীব্ৰ সমস্যাত পৰিছে চাহ শ্ৰমিকসকল কৰ্মহীন হোৱাৰ লগতে এসাঁজ ভাতৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে শ্ৰমিকসকল বিদ্যুতৰ বিল নিদিয়াৰ বাবে দুবাৰকৈ বিদ্যুৎ কৰ্তন কৰিছে যোৱা সপ্তাহত বিদ্যুৎ সংযোগ কৰ্তন কৰাৰ ফলত বাগিচাখনৰ পানী যোগানো বন্ধ হৈ পৰিছে নৈৰ গেলা পানী খাই ইতিমধ্যে বহু লোক অসুস্থ হৈ পৰিছে বিধায়ক কৃষ্ণেন্দু পালে নিজৰ ব্যক্তিগত ধনেৰে ১ লাখ টকা ব্যয়েৰে এখন পানীৰ পাম্পৰ ব্যৱস্থা কৰিছে উল্লেখযোগ্য যে দুৰ্গা পূজাৰ সময়ত বনাছ দিব নোৱাৰি পলায়ন কৰিছিল মালিক পক্ষই দবকাত শিশু শ্ৰমিক শিশুক যৌন নিৰ্যাতন মানসিক নিৰ্যাতন বাল্য বিবাহ ৰোধৰ ওপৰত আয়োজন কৰা হৈছে সজাগতা সভা বুধবাৰে হোজাই জিলাৰ দবকাত NRI পাব্লিক স্কুলত আৰু হোজাই জিলা শিশু সুৰক্ষা ইউনিটৰ উদ্যোগত আন্তৰ্জাতিক শিশু দিৱস উদযাপন কৰা হয় সংসদীয় সমষ্টিৰ সাংসদ আগাথ চাংমাৰ্ফিয়া সমষ্টি বাৰ্ষীৰ মাজত আৰামপূৰ্ণভাৱে সম্পন্ন হ'ল ভাৰতৰ অন্যতম কনিষ্ঠতম সাংসদগৰাকী টুৰাৰ ছেক্টৰত হাৰ্ট শ্ৰাইনত অনুষ্ঠিত হোৱা বিবাহ অনুষ্ঠানত উপস্থিত থাকে অসমৰ বিত্ত স্বাস্থ্য মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এই বছৰে ছেপ্টেম্বৰ মাহত পেট্ৰিকৰ সৈতে এংগেজমেণ্ট সম্পন্ন হোৱা আগাথাৰ বিয়াত মেঘালয়ৰ মুখ্যমন্ত্ৰী তথা তেওঁৰ জ্যেষ্ঠ ভাতৃ কন্নড় চাংমা আৰু পৰিয়ালবৰ্গ উপস্থিত থাকে জনস্বাস্থ্য কাৰিকৰী বিভাগ স্বাস্থ্য বিভাগ আৰু প্ৰশাসনৰ মাজত তালমিলৰ অভাৱৰ বাবে সম্প্ৰতি দৰং জিলাৰ পাতি দৰংবাসীৰ সন্মুখীন হৈছে ভয়ংকৰ বিপদ জনস্বাস্থ্য কাৰিকৰী বিভাগে ২০০৬ চনত গাঁওখনৰ পানীত আৰ্ছেনিক থকাৰ কথা প্ৰকাশ কৰিছে কিন্তু ১৩ বছৰৰ পাছতো আজিও অঞ্চলবাসীয়ে নাপালে উপযুক্ত বিশুদ্ধ খোৱা পানী ইয়াৰ ফলশ্ৰুতিত পুখুৰী নাদৰ আৰ্ছেনিকযুক্ত পানী সেৱন কৰি জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে অঞ্চলবাসীয়ে
উদ্বেগজনক কথাটো হ'ল বিয়াগুম বিজ্ঞাপনেৰে বিশুদ্ধ খোৱাপানীৰ ব্যৱস্থা কৰাৰ কথা দাবী কৰাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগে এই পৰ্যন্ত ভয়াৱহ ৰূপী আৰ্ছেনিকৰ বাবে দৰং জিলাৰ পাতিদৰং গাঁৱত কৰ্কট ৰোগৰ সৃষ্টি হৈছে এতিয়ালৈকে অঞ্চলটোৰ বহু লোক ইতিমধ্যে এই ভয়াৱহ ৰোগৰ চিকাৰ হৈছে মানে কুঁৱা কৰি পেলালেও লখিমীক আদৰক লৈ কৃপণালী কৰা নাই ধেমাজি কৃষক ৰাইজে ৫টা বছৰৰ পাছত এইবাৰ ধেমাজি গৰৈমাৰী গাঁৱৰ ৰাইজে মিলি পৰম্পৰাগতভাৱে উলহ মালহেৰে পালন কৰিলে লখিমী সভা তিনিদিনীয়াকৈ আয়োজন কৰা লখিমী সভাত গাঁৱৰ শ শ বৃদ্ধা বনিতা আদহী আৰু যুৱক যুৱতীয়ে ভাগ লোৱা দেখিবলৈ পোৱা গ'ল সোণোৱাল কছাৰী নিয়মেৰে আয়োজন কৰা লখিমী সভাত গাঁৱৰ ৰাইজে একেলগে বৰনামঘৰত তামোল পাণৰ শৰাই দি আনন্দত আত্মহাৰা হৈ সোণৰ জাকৈ সোণৰ খালৈ লৈ লখিমী অৰ্থাৎ মাছ মাৰি ভৰাই অনা নিয়ম মাজুলীত ৰাসোৎসৱৰ সামৰণি পৰাৰ পিছতে মাজুলীৰ ভাওনাৰ আগমন ঘটিল নামনি অসমলৈ শ্ৰীকৃষ্ণৰ ৰাসোৎসৱৰ প্ৰচাৰৰ বাবে মাজুলীৰ কমলাবাৰী সত্ৰৰ এটা দলে নামনি অসমৰ বিভিন্ন ঠাই প্ৰদৰ্শন কৰিলে অংশীয়া ভাওনা মাজুলীৰ দলটোৱে দৰঙৰ ভুঙাৰগড় আঞ্চলিক ৰাসোৎসৱত ভিৰ কৰিলে অগণন লোকে আৰু হাজাৰ হাজাৰ দৰ্শকক মুগ্ধ কৰে গুৱাহাটীত অনুষ্ঠিত হ'ব ৰাষ্ট্ৰীয় খেলো ইণ্ডিয়া 10 জানুৱাৰীৰ পৰা 12 জানুৱাৰীলৈ অনুষ্ঠিত হ'বলগীয়া খেলো ইণ্ডিয়াক লৈ প্ৰস্তুতি তুংগত খেলো ইণ্ডিয়া অংশ ল'বলৈ অহা অসমৰ খেলুৱৈসকলৰ সৈতে মত বিনিময় কৰিব মুখ্যমন্ত্ৰী দেশৰ বিভিন্ন ৰাজ্যৰ কেইবা হাজাৰৰো অধিক খেলুৱৈয়ে অংশ ল'ব গুৱাহাটীৰ সৰ্বভাৰতীয় খেলো ইণ্ডিয়াত আগন্তুক সময়ত অলিম্পিক এছিয়ান গেমছ প্ৰতিযোগিতালৈ অসমৰ পৰা যাতে অধিক খেলুৱৈ জন্ম হয় তাৰ পৰিকল্পনাৰে গ্ৰহণ কৰিছে অসম অলিম্পিক সংস্থা উত্তৰ গুৱাহাটীৰ বৰলৈটোৰ পাৰত শিল্পীৰ স্মৰণিকা চাৰিকামাসুৰ বাহিনী অভিযাত প্ৰয়াত শিল্পী ধৰ্মেশ্বৰ বেজবৰুৱাৰ মৃত্যুতিথি উপলক্ষে গীত মাতেৰে জীপাল হ'ল লুইটৰ পাৰ শিল্পীজনাৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত সম্বৰ্ধনা জনোৱা হয় অঞ্চলটিৰ শিল্পী সাহিত্যিক সাংবাদিকক কলকাতাৰ ২৭ নম্বৰ বেণ্টিক ষ্ট্ৰীটৰ এটা কমাৰ্চিয়েল প্ৰতিষ্ঠানৰ ৫ নম্বৰ মহলাৰ পৰা পৰিল হাজাৰ টকীয়া কেইবাখনো নোট বুধবাৰে আয়কৰ বিভাগে প্ৰতিষ্ঠানটোত অভিযান চলোৱাৰ সময়তে কৰ্মচাৰীসকলে খিৰিকীৰ বাহিৰৰ স্লেপত পেলাই দিছিল কেইবাটাও নোটৰ বান্ডল পিছত আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ জব্দ কৰে ৩ লাখ ঝাৰখণ্ড বিধানসভা নিৰ্বাচনৰ বাবে আজি প্ৰচাৰ অভিযানত নামিল বিজেপিৰ অধি মহাৰথী কেন্দ্ৰীয় গৃহমন্ত্ৰী তথা বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহে আজি ঝাৰখণ্ডত দুখনকৈ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে প্ৰথমখন সভা মানিকাৰ হাইস্কুল খেলপথাৰত আৰু দ্বিতীয়খন সভা অনুষ্ঠিত হয় লোহাৰডাগাৰ BS কলেজ খেলপথাৰত 25,000 करोड़ रुपया आदिवासी क्षेत्रों के विकास के लिए भेजा हर ब्लॉक के अंदर एकलव्य स्कूल बनाने की शुरुआत की लगभग 438 एकलव्य स्कूल बनी और आज वहां आदिवासी बच्चे पढ़ रहे বুধবাৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে দেশজুৰি NRC উন্নীতকৰণৰ হ'ব বুলি ঘোষণা কৰে আৰু এই ঘোষণাৰ পিছতে NRCক লৈ প্ৰশ্ন উত্থাপন কৰিছে JDUৰ ৰাষ্ট্ৰীয় উপসভাপতি তথা ৰাজনৈতিক বিশ্লেষক প্ৰশান্ত কিশোৰে টুইটাৰযোগে প্ৰশান্ত কিশোৰে উল্লেখ কৰে যে 15খনতকৈ অধিক ৰাজ্যত অনা বিজেপি মুখ্যমন্ত্ৰী আছে আৰু সেই ৰাজ্যকেইখনৰ দেশৰ 55% জনসংখ্যা আছে এনে অৱস্থাত কিমান শতাংশ লোকৰ পৰা NRCৰ ওপৰত পৰামৰ্শ লোৱা হৈছে আৰু কিমানে নিজৰ ৰাজ্যত NRC উন্নীতকৰণৰ বাবে সাজু আছে বুলি প্ৰশ্ন কৰে প্ৰশান্ত কিশোৰে হঠাৎ খহি পৰিলে তালিকাৰ দ্বিতীয় মহলাৰ ছাদ আমাৰ সদনৰ নামৰ অট্টালিকাটোৰ দ্বিতীয় মহলাটোত হঠাৎ খহি পৰাত এজন লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলুৱৈ হ'লগৈ চাহ বিক্ৰেতা পাটনাৰ গোপাল প্ৰসাদ আৰু নামৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ ছুইমিং খেলুৱৈগৰাকীয়ে এতিয়া পদপথৰ কাষত চাহৰ দোকান খুলি জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে কৰ্ণাটকৰ শিৱম মুগাত পৰিভ্ৰমী চৰাই আগমন প্ৰতি বছৰৰ দৰে এই বছৰো বিদেশী চৰাই কলৰৱে মুখৰিত কৰি তুলিছে সমগ্ৰ অঞ্চল কাইলৈ ভাৰতীয় ক্ৰিকেটত ৰচিত হ'ব ইতিহাস ভাৰতীয় ক্ৰিকেট দলে প্ৰথমবাৰৰ বাবে খেলিব দিৱানৰ সতীশ কলকাতাৰ ইডেন গাৰ্ডেনত অনুষ্ঠিত হ'ব খেলখন গোলপীয়া বলেৰে বাংলাদেশেৰে মুখামুখি হ'ব বিৰাট কোহলী নেতৃত্বাধীন টীম ইণ্ডিয়া জাপানৰ প্ৰধানমন্ত্ৰী শ্বিনজো আবে দেশখনৰ আটাইতকৈ দীৰ্ঘ সময় প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত ব্যক্তি হিচাপে পৰিগণিত হৈছে বুধবাৰে এই পদত 2887 দিন সম্পূৰ্ণ কৰে আবে অধিক বৃদ্ধি পাব ভাৰতৰ নৌসেনাৰ শক্তি ভাৰত আৰু আমেৰিকাৰ মাজত হ'ব বৃহৎ প্ৰতিৰক্ষা চুক্তি আমেৰিকাই ভাৰতৰ হাতত বিক্ৰী কৰিব $1 আৰব অস্ত্ৰ-শস্ত্ৰ ট্ৰাম্প প্ৰশাসনে অনুমোদন জনাইছে এই চুক্তিৰ জৰিয়তে ভাৰতলৈ নৌসেনাৰ বন্দুক যোগান ধৰিব আমেৰিকাই এই অস্ত্ৰ-শস্ত্ৰ ব্যৱহাৰ যুদ্ধ জাহাজ বিমান ৰুটি আৰু উপকূলীয় আক্ৰমণৰ বিৰুদ্ধে ব্যৱহাৰ কৰা হ'ব শ্ৰীলংকাৰ প্ৰধানমন্ত্ৰীৰূপে শপত ল'লে মহিন্দা ৰাজপাক্ষে নিৰ্বাচনৰ পৰাজয় বৰণ কৰাৰ পিছতে বৰ্তমানৰ প্ৰধানমন্ত্ৰী ৰানিল বিক্ৰমসিংঘে নিজৰ পদৰ পৰা পদত্যাগ কৰাৰ পিছতে আজি কলম্বোত শপত বাক্য পাঠ কৰে মহিন্দা ৰাজপাক্ষে হংকঙত পলিটেকনিক বিশ্ববিদ্যালয়ত আবদ্ধ সহস্ৰাধিক প্ৰতিবাদী শিক্ষাৰ্থীক আটক কৰা হৈছে 6 দিন ধৰি অব্যাহত থকা প্ৰতিবাদৰ বাবে উত্তপ্ত হৈ পৰিছিল পৰিস্থিতি অষ্ট্ৰেলিয়াৰ বনাঞ্চলত সংঘটিত বনজুইৰ গ্ৰাসত পৰিছে শ শ বন্যপ্ৰাণী ভয়াৱহ অগ্নিকাণ্ডত অগ্নিদগ্ধ হোৱা কিবাটা কোৱালা উদ্ধাৰ কৰিছে বন বিভাগে অষ্ট্ৰেলিয়াৰ নিউ সাউথ ৱেলছত সংঘটিত বনজুই ক'লা ধোঁৱাই চানি ধৰিছে ৰাজধানী চহৰ ছিডনী ক'লা ধোঁৱাই প্ৰদূষিত কৰিছে ৰাজধানী চহৰখন
ব্ৰাজিলৰ ৰিঅ' ডি জেনেৰিঅ'ত পালন কৰা হ'ল ৰাষ্ট্ৰীয় কৃষ্ণাংগসকলৰ ৰাষ্ট্ৰীয় সচেতনতা দিৱস পালন কলা কাপোৰ পৰিহিত জনতাই দাসত্বৰ বান্ধোন ছিঙি বিকাশৰ দিশে গতি কৰাৰ লক্ষ্যৰে সকলোকে একত্ৰিত কৰাৰ বাবে পালন কৰা হয় এই দিৱস পাকিস্তানত বিলাহীৰ আকাশলংঘী মূল্য পাকিস্তানত এতিয়া প্ৰতি কিলো বিলাহীৰ দাম 400 টকা বছৰটোৰ সৰ্বাধিক শাক পাচলিৰ মূল্য এতিয়া সৰ্বসাধাৰণ ৰাইজৰ ওপৰত পাক চৰকাৰে চলাইছে মাধমাৰ মূল্যবৃদ্ধি ৰোধ ব্যৰ্থ ইমৰান চৰকাৰক তীব্ৰ সমালোচনা কৰিছে সকলোৱে বুধবাৰে মেক্সিকোবাসীয়ে পালন কৰিলে 109 সংখ্যক মুক্তি সংগ্ৰাম দিৱস মুক্তি সংগ্ৰামত আত্মবলিদান দিয়া বীৰসকলক কৰি দেশবাসীয়ে পালন কৰিলে দিৱস এই ক্ৰান্তিৰ মূল্য উদ্দেশ্য আছিল দেশখনৰ লোকতন্ত্ৰ স্থাপন কৰা আৰু ভূমিহীন কৃষকক ভূমি প্ৰদান কৰা 1910 চনৰ 20 নৱেম্বৰ দিনটো কৰি দেশবাসীয়ে পালন কৰিলে এই দিৱস জালিৰ লিগুৰিয়া প্ৰদেশত বানৰ তাণ্ডৱ নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত ঠায়ে ঠায়ে সৃষ্টি হৈছে বানৰ মাজত আবদ্ধ কেইবাটাও অঞ্চল বিধ্বংসী বানৰ মাজত আবদ্ধ কেইবাটাও বাসগৃহ আমেৰিকাৰ দক্ষিণ পশ্চিম প্ৰান্ত ঠায়ে ঠায়ে হৈছে বৰষুণ আৰু প্ৰচণ্ড হিমপ্ৰবাহ কৰবাত যদি বৰফে ঢাকি ধৰিছে ৰাজপথ কৰবাত আকৌ বানৰ মাজত বুৰ গৈছে বহুকেইটা পথ বৰষুণৰ বাবে লছ এঞ্জেলছৰ বহুকেইটা অঞ্চলত সৃষ্টি হৈছে বান